একপুৰা জুইলৈ খেলা কৰে এওঁ। আচলতে জুইলৈ খেলা কৰাই নহয়, জুইলৈ ছবিয়াকে। ডিব্ৰুগড়ৰ মাখনী চুতীয়া বৰুৱাৰ জীয়ৰী বিপাশাৰ কথা ক'ব খুজিছোঁ। জুইৰ শিখাৰে ৰাজহুৱা মঞ্চত ছবি আঁকি আহিছে 2015 চনৰ পৰাই, আৰু তেতিয়াৰে পৰাই এক বেলেগ ধৰণৰ প্ৰতিভা এইগৰাকী বিপাশাৰ। উজনিৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছে এইগৰাকী যুৱতীয়ে, আৰু এতিয়া এইগৰাকী যুৱতীৰ চখ ফায়াৰ আৰ্টৰ। কেৱল ফায়াৰ আৰ্টেই নহয়, চেণ্ড আৰ্টৰ প্ৰদৰ্শনৰ জৰিয়তেও বালি ব্যৱহাৰ কৰি তেওঁ চিত্ৰকলাৰ সাধনা কৰি আহিছে। এই চিত্ৰকলাত ৰামধেনুৰ সাতুৰঙী ৰং নহ'ব পাৰে, কিন্তু ৰাঙলী, টি চাৰ্ট, কফি আৰ্ট, ডিজিটেল আৰ্ট আৰু এনিমেশ্যন আৰ্ট আদিত এতিয়া প্ৰশিক্ষণ নোহোৱাকৈয়ে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছৰ বাবেও অনুশীলন অব্যাহত ৰাখিছে যুৱতীগৰাকীয়ে।